हेलो एवरीवन पुनर्बार स्वागत जानसो अन्य भिडिओ आज देवबार आम अक बजार ऊल्ग और जीहे गरम पड़े भाविल गरम दिन मासर टेंगा एखन आंजा बनाम ताके मास किनिलु तारपरा फल मूल दुकानपरा तरबूजो आनिलु ताके प्रथम तरबूजे काटि लो आपनलोके भिडिओटो चाओक एकेबारे हेखलैके आरु सदाय कोवा दरे हेखलै चाइ पिने हेखत जानाब नापारे भिडिओ चाइ केने पाले तेनहले भिडिओटो चाओ। আৰু এতিয়া বনাব লৈছো মাছৰ এখন টেঙা আঞ্জা আৰু গৰম দিন যেহেতু সেইকাৰণে টেঙা মাছৰ জোল এখন খাবলৈ মন যায়। এতিয়া মই মাছখিনি প্ৰথমতে ভালকৈ ধুই ললোঁ তাৰপৰা হালধি অলপমান আৰু নিমখ অকণমান দি পিনে ভালকৈ সানি ললোঁ আৰু এইফালে মই বিলাহী কাটি লৈছোঁ বিলাহী মই তিনিটা লৈছোঁ আৰু সেইকেইটা সৰুকৈ কাটি লৈছোঁ লগত আপোনালোকে জিকাও দিব পাৰে মই ভুল দিছো ভুল এটাও কাটি লৈছো ভুলটো হৰু হৰুকে কাটি লৈছো আজি ভাবিছো মাছৰ এখন বইল তৰকাৰিয়ে বনাও হেকাৰণে কেৰাহী এটা পাতি পিনে তাত মই পানী দি দিছো আৰু এতিয়া পানীখিনি মই উতলিব কাৰণে থৈ দিম আৰু এতিয়া পানীখিনি উতলিছে আপোনাকে দেখিছে ভিডিঅটোত আৰু এতিয়া মই পানীখিনিতে ভুলখিনি দি দিছো লগতে তাত দিম বিলাহী আৰু ভুল আৰু বিলাহী দুইখিনি দিয়াৰ পাছতে মই লগতে আলুখিনিও দি দিম যিহেতু আলু নিদিলে বেয়া লাগিব সেইকাৰণে আলু দি দিছোঁ আৰু আলুখিনি দিয়াৰ পাছতে মই নহৰু আদাৰ পেষ্ট এটা মই তৈয়াৰ কৰি ৰাখিছিলোঁ সেই নহৰু আদাখিনিও দি দিম আৰু এতিয়া এইখিনি ভালকৈ লৰাই ল'ম ইয়াত মই একো অইল দিয়া নাই আপোনালোকে দেখিছে একো মই তেল দি ব্যৱহাৰ কৰা নাই আৰু এতিয়া এইখিনি উতলাৰ অলপ অলপ উতলাৰ পাছতে নিমখ আৰু হালধি দি দিম আৰু বেলেগ মই একো মা মছলা ব্যৱহাৰ নকৰোঁ দহ মিনিটমান উতলাৰ পাছত আলুখিনি অকণমান সিজিছে আৰু এইটো সময়তে মই মাছ দি দিম আৰু মই মাছখিনি ফ্ৰাই কৰি লোৱা নাই কেঁচা মাছে হয় ভালকৈ ধুই হালধি নিমখ অকণমান সানি লৈছিলোঁ সেই মাছকে দি দিম আৰু এতিয়া মাছ দিয়াৰ পাছত অকণমান লৰাই পিনে ঢাকোনখন লগাই ৰাখিম আপোনালোকে চাই থাকক ভিডিঅ'টো একেবাৰে শেষলৈ আৰু এতিয়া বাছি থকা মাছখিনি মই তেলত এতিয়া ফ্ৰাই কৰি ল'ম
আৰু তেলত ফ্রাই কৰাৰ পিছত মই মাছৰ এটা পিটিকা বনাম। আপোনালোকে চাই থাকিব ভিডিওটো, ভিডিওটো চাই থাকিলেহে গম পাব মইনো কি কৰি থাকিম। মাছখিনি ফ্রাই করা হয়ে গেল আর এটা মাছখিনি মই সাবধানে পিটিকা করে লম, কাইটখিনি উলিয়াই উলিয়াই লম মাছের পিটিকা। আপনাকে এই বইল মাছের পিটিকা করবো পারে, মই ফ্রাই মাছে লৈছো। আর পিটিকা করার পিছন উপরতে দি দিয়ক এতিয়া পিঁয়াজ আর অলমান নিমখ আর অকমান চাট মশলা, জাল জিরা যে কয় সেই চাট মশলা দি দিয়ক। আর একবারে শেষত নেমু অকমান চেপি দিয়ক। আর ভাতর লগত খাবলে বিরাটে ভাল লাগে, এনেকে এদিন বনায় আপনাকেও ট্রাই করে চাব পাৰে।